রাজ্যত শেহতীয়া বানৰ খবৰ। বজালী ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে বানে। পাঠশালা নগৰতো বানৰ সংহাৰী ৰূপ। পাঠশালাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে পানী। চৰকাৰী চিকিৎসালয়ৰ ৰোগী ইতিমধ্যে স্থানান্তৰ কৰা হৈছে। আৰক্ষী চকী, অগ্নিনিৰ্বাপক কেন্দ্ৰ পানীৰ তলত এতিয়া বুৰ গৈছে। সেনা আৰু SDRFৰ উদ্ধাৰ অভিযান অব্যাহত। পাঠশালা নগৰতো বানৰ সংহাৰী ৰূপ। বজালী দৃশ্য দেখুৱাইছো ক্ৰমাৎ এতিয়া জটিল ৰূপ ধাৰণ কৰিছে বানে। পাঠশালা নগৰতো বানৰ সংহাৰ। পাঠশালাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছে পানী, যাৰ ফলত এতিয়া যাতায়াত ব্যাহত হৈ পৰিছে আৰু ৰোগীসকলক স্থানান্তৰ কৰা দৃশ্যাংশ আমি দেখুৱাইছো। এনেদৰে ৰোগীক চৰকাৰী চিকিৎসালয়ৰ পৰা স্থানান্তৰ কৰা হৈছে ৰোগীসকলক। আৰক্ষী চকী, অগ্নিনিৰ্বাপক কেন্দ্ৰ পানীৰ তলত এতিয়া বুৰ গৈছে আৰু এনেদৰে এজন এজনকৈ ৰোগীসকলক সেই স্থানৰ পৰা চিকিৎসালয়ৰ পৰা আন স্থানলৈ স্থানান্তৰিত কৰা হৈছে। সেনা আৰু SDRFএ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। পুৰৰ পলয়ংকাৰী বানৰ কবলত পৰিছে নামনি অসম। অসম বংগ সীমান্তৰ জোৰাইমূৰাত বুৰিল ৰেল লাইন। শ্ৰীৰামপুৰ ৰেল ষ্টেচনত আবদ্ধ নামনিৱা কেপিটেল এক্সপ্ৰেছ, কামৰূপ এক্সপ্ৰেছ আৰু ৰাজধানী এক্সপ্ৰেছ পুৱাৰ পৰা আবদ্ধ হৈ আছে ৰেল তিনিখন। বানৰ ফলত জীয়াতো ভুগিছে ৰেল যাত্ৰীসকলে। অসম বংগ সীমান্তৰ জোৰাইমূৰাত বুৰিছে ৰেল লাইন, যাৰ ফলত এতিয়া শ্ৰীৰামপুৰ ৰেল ষ্টেচনতে তিনিখনকৈ ৰেল আবদ্ধ হৈ পৰিছে। নামনিৱা কেপিটেল এক্সপ্ৰেছ, কামৰূপ এক্সপ্ৰেছ আৰু ৰাজধানী এক্সপ্ৰেছ পুৱাৰ পৰা আবদ্ধ হৈ আছে আৰু যিসকল যাত্ৰী বৰ্তমানে তিনিখনকৈ ৰেলত আছে যাত্ৰীসকলৰ জীয়াতো ভুগিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। যিহেতু কেতিয়া বান কমে বা পুনৰ ৰেল চলাচল কৰে সেয়া এতিয়ালৈকে সময়সূচী নিৰ্ধাৰণ কৰা নাই। কিন্তু পুৱাৰ পৰা যি পুনৰ পলয়ংকাৰী বান সংঘটিত হৈছে নামনি অসমত, অসম বংগ সীমান্তৰ জোৰাইমূৰাত পুনৰ বুৰিছে ৰেল লাইন আৰু যাৰ ফলত যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থা বিৰাজ কৰিছে। বেলে গোসাইগাঁওতো বানৰ সংহাৰ। ডিংডিঙাৰ পৰা বাছবাৰী গড়কামটানি পথৰ ওপৰে বাগৰিছে বাঢ়নী পানী। ব্যাহত হৈ পৰিছে গোসাইগাঁৱৰ পৰা বাছবাৰীলৈ যোগাযোগ ব্যৱস্থা। গড়কামটানি পথটো তিনিখনকৈ ওপৰ দলং এতিয়া বাঢ়নী পানীৰ তলত। BTCৰ অন্তৰ্গত জলডবা, মুবামাৰী আদিকে ধৰি কেইবাটাও অঞ্চল বানৰ কবলত পৰিছে। বানৰ কবলৰ পৰা গোসাইগাঁও আৰু R&D চিকিৎসালয়ত এতিয়া তিনিদিনে নাই বিদ্যুৎ। তিনিদিন ধৰি চিকিৎসালয়খনত বিদ্যুৎ নথকা ৰোগী, ডাক্তৰ, নাৰ্ছৰ মাজত হাহাকাৰ পৰিস্থিতি। বানৰ সংহাৰৰ মাজতে বিদ্যুৎ নথকাৰ বাবে মম জ্বলাই ৰোগীক চিকিৎসা কৰিছে নাৰ্ছসকলে। কেৱল ইমানেই নহয়, চিকিৎসালয়খনত এটুপি বিশুদ্ধ পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ৰোগীয়ে। কিন্তু ইমানৰ পিছতো কাণ সাৰ নাই চৰকাৰ প্ৰশাসনৰ। ডিঙডিঙা, কুচিয়াকাটি, মোলানডুবি, জলডবা, খৰখৰি এইবিলাক চব পানীৰ তলত গৈছে। প্ৰায় 5-7 হাজাৰ মানুহ বানৰ কবলত পৰিছে। সিহঁতে মোটামুটি এতিয়া ওকঠাইলৈ যোৱাৰ যোজা কৰি আছে। এতিয়াও কোনো মানে কি কয় উদ্ধাৰকাৰী বা কোনো ধৰণৰ কোনো ৰিলিফ চিলিফৰ ব্যৱস্থা কৰা নাই। হঠাৎ কৰি তাৰমানে যোৱাকালিৰ পৰা এনেকৈ পানী বাঢ়ি আছে যে বিপদ সীমাৰ বাহিৰে দি পানী বাঢ়ি আছে। আজি পুৱা হওঁতে হওঁতে আৰু বহুত পানী বাঢ়ি আছে। তো এতিয়াতো প্ৰশাসনৰ পৰা কোনো তত্ত্বাৱধান লোৱা নাই। আমি VCDCয়ে কোনোমতে কিবা কৰি হয়তো মেম্বাৰবিলাকৰ লগত লৈ মানুহখিনিক উদ্ধাৰ কাৰ্য চলাই আছোঁ। ক'ত কেনেকৈ কাক ৰাখিব পাৰোঁ সেইটো ব্যৱস্থা কৰি আছোঁ। ফালে পলয়ংকাৰী বানত বজালী আৰু বাক্সা জিলাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কেইবা স্থানতো ছিগিল, পহুমৰা নৈৰ মথাউৰি। মঙলবাৰে নিশাও তিনি স্থানত ছিগিল মথাউৰি। ভকাৰটোক দলৈ গাঁৱত বাঢ়নী পানীয়ে ছিগিলে মথাউৰি। বাঢ়নী পানী ক্ষতিগ্ৰস্ত হৈছে কৃষিভূমি, বহু লোকৰ ঘৰ বাৰী। ভূটানে পানী এৰাৰ পিছতে বানপানীৰ ভয়ংকৰ ৰূপ পৰিলক্ষিত হৈছে। পুনৰ জনাইছো পলয়ংকাৰী বানত এতিয়া বাক্সা বজালী জিলাত হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে। কেইবা স্থানতো ছিগিল, পহুমৰা নৈৰ মথাউৰি। মঙলবাৰে নিশাও তিনি স্থানত ছিগিল মথাউৰি। ভকাৰটোক দলৈ গাঁৱৰ বাঢ়নী পানীয়ে ছিগিলে মথাউৰি আৰু বানপানীত ক্ষতিগ্ৰস্ত কৃষিভূমি, বহু লোকৰ ঘৰ বাৰী। ভূটানে পানী ইয়াৰ পিছতে এতিয়া বানপানীৰ ভয়ংকৰ ৰূপ পৰিলক্ষিত হৈছে। পুনৰ পলয়ংকাৰী বানৰ কবলত নামনি অসমৰ বিস্তীৰ্ণ অঞ্চল। কিছুদিন পূৰ্বে বিধ্বংসী বান তছনছ কৰাৰ পিছতে দুদিনমানৰ বাবে পানী শুকাইছিল, যদিও ভূটানে এৰি দিয়া পানী ঢলে এতিয়া প্লাৱিত কৰিছে নামনিৰ বহু অঞ্চল। ভূটানত অহা ধাৰাষাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে পুঠিমাৰী, মৰা পাগৰা দিয়া, কাল দিয়া, বেকী নৈকে ধৰি প্ৰায়বোৰ নৈ উপনৈ। ফলত পুনৰ বানত কবলত পৰিছে নলবাৰী, টিহু, পাঠশালা, বৰপেটা, বঙাইগাঁও, গোসাইগাঁও, ধুবুৰীকে ধৰি বহু অঞ্চল। কেইবা ঠাইতো পুনৰ মথৰি ছিগাৰ ফলত পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানে। আনহাতে পূৰ্বে ছিগা মথাউৰিৰে হুৰাহুৰে পানী সোমাই প্লাৱিত কৰিছে বহু গাঁও। টিহুৰ চামৈতাপাৰাটো মৰা পাগৰা দিয়া নৈৰ মথাউৰি ছিগাৰ ফলত প্লাৱিত হৈছে গোৱৰাদল, লংকা, ষাঠিকুচি, পকুৱাজাৰীকে ধৰি কেইবাখনো গাঁও। কেইবাটাও গড়কামজানি পথৰ ওপৰে বাগৰিছে বাঢ়নী পানী। ব্যাহত হৈ পৰিছে টিহু, আখৰা আৰু গোৱৰাদল, বৰমা সংযোগী গড়কামজানি পথৰ যাতায়াত। নিশাৰ ভাগৰ বানৰ কবলৰ পৰা সেনা SDRFএ উদ্ধাৰ কৰে বানৰ আক্ৰান্তক। আনহাতে পাঠশালাটো মথাউৰি ছিগাৰ ফলত পুনৰ প্লাৱিত হৈছে বৰপেটা জিলাৰ বিস্তীৰ্ণ অঞ্চল। উপানন্দৰ এক ৰিপৰ্ট।
বঙাইগাঁও জেলা কাকজানা পঞ্চায়েতের অন্তর্গত চেঁচাপানী গাঁত ইতিমধ্যে আইনের বিভীষিকা অব্যাহত আছে আর দেখবলে পাইছে যে এই মুহূর্তে গাঁওবাসীয় ঘর সমূহ ভাঙিছে আর নিরাপদ স্থানত আশ্রয় গ্রহণ করবলে চেষ্টা করেছে, কিয়নো এই যি ধরনের বানপানী ইয়াতে সৃষ্টি হয়েছে একেবারে ঘর কাখত আহি নদী উপস্থিত হয়েছে, গড়াখহনিয়ায় ভয়াবহ রূপ ধারণ করেছে আর নিজের হা সম্পত্তি বচার স্বার্থত ইয়ারপর নিরাপদ দূরত্ব যাওয়ার চিন্তা চর্চা করেছে আর যে আপন ঘর এই মুহূর্তে ভাঙিবলে আরম্ভ করেছে আর এই দৃশ্য দেখাবলে বিচারিছো এই ধরনের যখন আপন ঘর হেয়া ভাঙিছে আর যে হা সম্পত্তি আছে যে বয় বস্তু আছে এই সমূহ নিরাপদ স্থানত লই যাওয়ার চেষ্টা করেছে। মই পনে পনে এই দৃশ্য দেখাবলে বিচারিছো আর গৃহস্থর কাছত যাব বিচারিছো। দাদা, আপনি যদি অল্প ওসরত আহে, কি কারণে আপনাদের ঘর ভাঙিব লগা হল? এই জন্য মানে আইনটি আহি ওসরত আহি পাল, তার লগতে মানে গড়াখনিয়া আহিতে ওসরত আহিল, গড়া ভাঙার কারণে আমি ভয়তে এখন ঘর ভাঙাব লাগছে, উপায় তো নাই আর এখন তো কত যাম, এখন মানে দিয়াই নাই আর কত যাব, এটা ঘর ভাঙি বয় বস্তু লই কত যাব, এটা মথাউরি আছে, হাই স্কুল আছে, স্কুল তাতে তাতে থাকবে লাগবে আর যায় স্কুলতে থাকিম, বয় বস্তুখিনি উলিয়াব পারিছে না নাই? বস্তুখিনি তো আস্তে আস্তে করলে হেরি করে লেয়া যা হল না, ফেলাত ফেলাত বানে বানে কলৰ ভৰত লৈ গৈছে, কলৰ ভৰ বানে ঘৰত পানী সোমাইছে, ঘৰত তো বে মোটামুটি তিন চারি ফুট মানে বেড়ার উপর পানি, ঘর নষ্ট হয়েছে, বেড়া চেড়া একদম পুরো ভাঙি গেছে। আসলে এই ঘর যে দেখবলে পাইছে এয়া আসলে বান আর খহনিয়া দুটা ইয়াতে আক্রান্ত হয়েছে আর বানপানী এই ঘর বুর গেছে আর ইয়ার পিছন নদী যেহেতু একেবারে ওসরত আহি উপস্থিত হয়েছে, গতি ইয়াত থাকিবলে একেবারে পরিবেশ নাই আর যার কারণে ইয়ারপর বয় বস্তু লই আতরি যাওয়ার চেষ্টা করেছে আর নিজের আপন ঘর যখন নিজে সজাইছিল আজি সেই ঘর নিজে ভাঙি নিরাপদ স্থান মথাউরিত আশ্রয় গ্রহণ করব। বানপানী কেনেকা আপনার ইয়াতে? বানপানী তো খুবই বহুত বাড়ি আছে, এতালেক কম পড়া নাই, আর যখন খহি আছে মাটি বাড়ির সব শেষ করে আছে, তামোল বাড়ি গাছ গছনি ঘর দুয়ারও ভাঙাব লগা হয়েছে, সবখানে ভাঙি ছিঙি এটা মঠাহুড়িত যাব লগা হয়েছে। দুঃখজনক পরিস্থিতি আর এটা কথা কব লাগিব যে আই নদী এই চেঁচাপানী গাঁওখনত এইবেলি পনেরোটাকৈ পরিয়াল ইতিমধ্যে উচন গৈছে, বহু পকী ঘর ইতিমধ্যে খেতি বাড়ি ঘর দুয়ার ইতিমধ্যে নৈখনত উটি গল, গতি আশ্রয়হীন হয়ে পড়ছে বহু লোক আর ইতিমধ্যে নিরাপদ স্থানত আশ্রয় গ্রহণ করেছে বহু লোক আর কিছু সংখ্যক লোক এতিয়াও এই পরিস্থিতির সঙ্গে মোকাবিলা করে এই ধরনের সংকটের মাজত দিন অতিবাহিত করা পরিলক্ষিত হয়েছে, কিন্তু সরকার কোনো ধরনের খা খবর লওয়া নাই, প্রশাসনে কিন্তু এই গাঁওখন বসার কারণে বর্তমানলৈকে কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই আর যার কারণে প্রতিদিনে এই ধরনের পরিয়াল সমূহ ঘর বাড়ি সমূহ নদীত উটি গেছে, কিন্তু সুরক্ষার কোনো ব্যবস্থা গ্রহণ করা পরিলক্ষিত হওয়া নাই। ধুবুরীর দৃশ্য কেনেদরে আসলে এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে, ইতিমধ্যে আমি জানাইছো যে নামনি এতিয়া বানপানীর কবলত পড়েছে পুনর্বার আর ধুবুরীর রাজপথত এটা পানি সোমাইছে, এনেদরে যত বর্তমান যাতায়াত করবলে যথেষ্ট অসুবিধার সম্মুখীন হয়েছে ধুবুরীবাসী রাইজর আর পানি ভাঙি এনেদরে যাতায়াত করবলগা হয়েছে সকলকে, কেবা স্থানত উচিগেছে মঠের জাক লো এটা শঙ্কিত হয়ে পড়েছে সেই অঞ্চলবাসী রাইজ আর পুনের প্রলয়ঙ্কারী বানর কবলত পড়েছে নামনি। জলডোবা প্রথমগণ্ড ইয়াতে মানে হাজার হাজার বিঘা মানুষ ধান খেতে করেছে, এতিয়া যেটু রাস্তা আছে রাস্তার উপরে দি মানুষ যাওয়া বন্ধ হয়েছে, এইটু এতিয়া বন্যাত মানে বানপানী হয়ে বাস এনেকা পরিস্থিতি পড়েছে, রাইজে ইয়ারপর অহা যাওয়া মানে বন্ধ হয়ে আছে। এটা গত ধর গম ধর কেতিয়ার পর বাড়ি আরম্ভ করেছে? এই কাল রাতে পড়া খাবো দাবো একো নাই, ছাগল গরুর একো খাওয়া বস্তু নাই, মানুষ খাওয়া বস্তু নাই, মানুষ ঘর থাকিব পড়া নাই, এতিয়া কি করিম একো উপায় নাই আর নাই, গাড়িটি না চলে, গাড়ি কেতিয়ার পর বন্ধ হয়েছে? কালির পর বন্ধ হয়েছে, এটা খোঁজ করে করে যাব লাগে, এই ধান খেতে অসুবিধা হয়েছে, রাস্তা যাওয়া আসাত অসুবিধা হয়েছে, কালি গধূলি পর হয়েছে। বাতৰি পুনৰ সময় হৈছে বিৰতিৰ।